সাবস্ক্ৰাইব কৰক আখল দ্য আছামিজ কিটচেন চেনেলটো বেল আইকনটো প্ৰেছ কৰক লেটেষ্ট ভিডিঅ'ৰ নটিফিকেশ্যন পোনপ্ৰথমে পাবলৈ হেল্ল' এভৰিৱান মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজি মোৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ আজি আপোনালোকলৈ আগবঢ়াম আমাৰ স্বাস্থ্যৰ কাৰণে অতিকৈ উপকাৰী কচুঠাৰি ভাজি আৰু আজিৰ ভাজিখন বনাইছে মায়ে গতিকে বলকচোন ৰেচিপিটোলৈ আগবাঢ়ো কচুৰ ঠাৰি ভাজি বনাবৰ কাৰণে লোৱা হৈছে দীঘল দীঘল 3ডাল কচুৰ ঠাৰি আৰু ঠাৰিখিনি এইটো জোখত কাটি লোৱা হৈছে এতিয়া টুকুৰা কৰি পেলাই ইয়াৰ বাকলিখিনি এই ধৰণেৰে গুচাই ল'ব লাগিব আৰু এইবিধ কচুৰ ঠাৰি জংঘলত থকা কচুৰ ঠাৰিটো নহয় আমাৰ ঘৰতে খাবৰ কাৰণে ৰুই লোৱা খোৱাৰ কচু ঠাৰিটো আৰু এইবিধ কচুৰ ঠাৰিয়ে নখজুৱাই একেধৰণেৰে গোটেইখিনি ঠাৰি গুচাই লোৱা হ'ব বাকলিখিনি গুচাই এতিয়া পানীৰে ধুই লোৱা হৈছে পানীৰ পৰা টুকি এতিয়া কচুৰ ঠাৰিখিনি নিজৰ হিচাপত কাটি ল'ব লাগিব ডাঙৰকৈ কাটিলেও কথা নাই যিহেতু কচুৰ ঠাৰিখিনি গলিয়ে যায় এয়া গোটেইখিনি কচুৰ ঠাৰি কাটি লোৱা হৈ গৈছে এতিয়া ল'ব লাগিব মিহিকৈ কুটি লোৱা 2টা আলু আৰু এটা পিঁয়াজ কাটি লোৱা এটা জলকীয়া আদা নহৰুৰ পেষ্ট আৰু জালুক খুন্দি লোৱা ইয়াত জালুক অলপ সৰহকৈ ব্যৱহাৰ কৰা হ'ব সেইকাৰণে জলকীয়াৰ পৰিমাণ কমাই দিয়া হৈছে গেছত কেৰাহী গৰম কৰি এতিয়া দিছে জোখমতে মিঠাতেল দিছে বুলি এইকাৰণেই কৈছোঁ কাৰণ ভাজিখন বনাই আছে মায়ে এতিয়া তেল গৰম হোৱালৈ ৰখা হৈছে আৰু আপোনালোকেও চাই থাককচোন শেষলৈকে এই ভাজিখন একেবাৰে সাধাৰণভাৱে বনোৱা হয় কিন্তু খাবলৈ বহুতেই টেষ্টি লাগে তেল গৰম হৈ গ'ল এতিয়া মায়ে দি দিছে পিঁয়াজখিনি লৰাই দিছে পিঁয়াজখিনি অলপ ভাজি পেলাই এতিয়া দি দিছে আদা নহৰুৰ পেষ্ট আৰু লগতে জলকীয়াটো আকৌ লৰাই দিয়া হৈছে এতিয়া জোখমতে দিছে হালধি জোখমতে দিছে নিমখ আকৌ লৰাই দিছে আৰু এতিয়া দিব জালুকখিনি গোটেইখিনি ভালকৈ লৰাই দিয়া হৈছে এইখিনি হৈ যোৱাত এতিয়া দি দিছে কচুৰ ঠাৰিখিনি কচুৰ ঠাৰিখিনি অলপ দি পেলাই লৰাই লৈছে নহ'লে পিঁয়াজখিনি তলত লাগি যাব পাৰে গোটেইখিনি ভালকৈ মিহলাই দিছে অকণমান লৰাই পেলাই বাকী থকা কচুৰ ঠাৰিখিনিও যোগ কৰি দিব
ফ্লেমটো মিডিয়ামত ৰাখিব লাগিব। এতিয়া বাকী থকা কচু ঠাৰিখিনিও যোগ কৰি পেলাই আকৌ লৰাই দিছে গোটেইখিনি। এতিয়া দি দিছে কাটি লোৱা আলুখিনি। একেবাৰে সাধাৰণভাৱে বনাব পাৰে, আপোনালোকেও এবাৰ এনেকৈ বনাই খাই চাবচোন। ইয়াত পানী ব্যৱহাৰ কৰিব লগা নহয়, যিহেতু কচুখিনি সোনকালেই সিজি যায়। এতিয়া ঢাকোন লগাই দিয়া হৈছে। আকৌ এয়া 5 মিনিটমানৰ পিছত ঢাকোন উদঙাই লৰাবলৈ লৈছে। দেখিছে কচুৰ ঠাৰিখিনি গলিয়ে আহিছে। সোনকালেই বনাই হয় এই ভাজিখন। আকৌ ঢাকোন লগাই সিজিবলৈ দিয়া হ'ব। এয়া আকৌ প্ৰায় 5 মিনিটমানৰ পিছত আকৌ লৰাবলৈ লৈছে। আৰু দেখিছে অলপ পানীও ওলাইছে কচু ঠাৰিখিনিৰ পৰা। কচু ঠাৰিখিনি প্ৰায় সিজিয়ে গৈছে, কিন্তু আলু সিজিবলৈ অলপ বাকী আছে। এইখন ভাজি 20 মিনিটমানত বনাই হৈ যায়। আকৌ ঢাকি দিব লাগিব সিজিবৰ কাৰণে। এয়া আকৌ 5 মিনিটমানৰ পিছত ঢাকোন উদঙাই লৰাবলৈ লৈছে। আৰু এয়া সিজিয়ে আহিছে। ঠাৰিখিনিতো সিজিলেই আৰু আলুও সিজি আহিছে আৰু ভাজিখনো প্ৰায় নমাবৰ কাৰণে হৈ গৈছে। এয়া দেখিছে আলু সিজি গ'ল, গতিকে গেছ অফ কৰিব পৰা হৈ গ'ল। আৰু এয়া মায়ে কৰি দিলে গেছ অফ। আৰু আমাৰ এইফালে কচু ঠাৰি ভাজি ৰেডি। আৰু এয়া পৰিৱেশন কৰিব পৰা হৈ গ'ল। গতিকে ইমান সহজতে বনাব পৰা কচু ঠাৰিৰ ভাজিখন আপোনালোকে কেনে পালে জনাবচোন। যদি ভাল পালে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি চেনেলটো নতুন তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা ৰেচিপিৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ সোনকালে পায়। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।